জলকিনচন বিভাগৰ কাৰ্যালয়ত নিশা খুৰাৰ পাৰ্টি ইঞ্জিনিয়াৰ ছাৰৰ ৰুমতে হৈ যায় কাম ফেৰা কিন্তু ছাৰেহে কম নাপায় একো নাই নাই সেইবিলাকত মই নাই অ' বোপা শুনহুত মোৰ পৃথিৱীয়ে বেলেগ মই সেইবিলাকত নাথাকোঁ এইটো উলুবাৰীস্থিত জলসিঞ্চন বিভাগৰ ঘৰ আৰু ভঁৰাল সংমণ্ডলৰ সহকাৰী কাৰ্যবাহী অভিযন্তাৰ কাৰ্যালয় নিশা দুপৰলৈকে এই কাৰ্যালয়টোত থাকে কৰ্মচাৰী কিন্তু চৰকাৰী কামত নহয় কাৰ্যালয়ৰ ভিতৰতে এইসকলে পাতে সুৰাৰ আড্ডা ভালদৰে মন কৰক হাতত গিলাচ লৈ এয়া সুৰাপানত ব্যস্ত এইসকল চৰকাৰী কৰ্মচাৰী পেকটো শেষ হৈছিলে তেনেতে কাৰ্যালয়ৰ দুৱাৰ খুলি সোমাল সাংবাদিক খৰকাচুটি হেৰাল কাৰ্যবাহী অভিযন্তা নিপেন চন্দ্ৰ ডেকাৰ ইয়াৰ পিছতেই সংবাদ মাধ্যমৰ কেমেৰা দেখি তেওঁ নিজকে ধোৱা তুলসীৰ পাত সজালে এয়া চাওক কাৰ্যালয়ৰ টেবুলৰ তলত এইটো সুৰাৰ বটল কাষত এয়া গিলাচ কিন্তু তেওঁ হেনো এইবোৰ একোৱেই নাজানে কোনোবাই হেনো তেওঁক ফচোৱাৰ ষড়যন্ত্ৰ কৰিছিল অফিচটোৰ ভিতৰত মদৰ বটল বেগৰ বটল কোনোবাই যদি মোক ফচাইছে মই কি কৰিম মোৰ গাড়ীখন কোনোবাই লৈ থৈ আহিলো মোক ক'লোতো মই বহি আছিলো মোৰ গাড়ীখনহে বেলেগক দিওঁ এতিয়া কি ক'ব লাগে মই যিটো ক'লো তো ক'লো ইয়াৰ মাজতে তেওঁ উভতি ধৰিলে সাংবাদিকক নৃপেন চন্দ্ৰ ডেকাৰ মন্তব্য সাংবাদিকে লৈ আনিছিল নেকি সুৰাৰ বটল কোনে কৰিছে সুৰা পান এই পানী বটলটোৱে বটল নেকি নেকি হা কোনোবাই যদি থৈ গৈছে তুমিয়ে থৈ গৈছা নেকি নেকি তুমি লৈ আহিছা নেকি চৰকাৰী কাৰ্যালয়ত সুৰাৰ আড্ডা পতা সহকাৰী অভিযন্তা নৃপেন চন্দ্ৰ ডেকাৰ দমভালি বেলেগ আমাৰ কেমেৰাত সুৰাপান কৰা দৃশ্য বন্দী হোৱাৰ পিছতো নাচুৰ বান্দা তেওঁ স্বীকাৰ নকৰে অদ্ভুত যুক্তিহে দিয়ে এই কোনোবাই মদৰ বটল খাই আহি ইয়াতে থব কোনোবাই যদি আহিছে কোনোবাই এই শুন মোক ফচাবতো এনেকে আহিব পাৰেতো মই সেনেকে নচলো হা মই সেনেকুৱা মানুহ নহয়েস্থিত জলসিঞ্চন বিভাগৰ কাৰ্যবাহী অভিযন্তাৰ কাৰ্যালয়ৰ সহকাৰী কাৰ্যবাহী অভিযন্তা নৃপেন চন্দ্ৰ ডেকাৰ নেতৃত্বত প্ৰায়ে চলে মদৰ আড্ডা ঘটনা সন্দৰ্ভত বিভাগীয় মন্ত্ৰী ৰঞ্জিত দত্তই অভিযন্তা নৃপেন চন্দ্ৰ ডেকাৰ বিৰুদ্ধে তাৎক্ষণিক ব্যৱস্থা গ্ৰহণৰ আশ্বাস দিছে জিলা ছেক্ৰেটাৰীক মই নিৰ্দেশ দিছোঁ এতিয়াই যে বিভাগীয়ভাৱে অলপ এনকোৱাৰি কৰি লৈ পেলাই তেওঁৰ ওপৰত ব্যৱস্থা ল'ব লাগে গতিকে এইটো আপোনালোকে নিশ্চিন্ত হৈ থাকক এইটো কঠোৰতম কঠোৰভাৱে আমি তেওঁৰ ওপৰত ব্যৱস্থাটো আমি ল'বলৈ গৈ আছোঁ একাংশ চৰকাৰী কাৰ্যালয়ত মদৰ আড্ডা বহাটো নতুন কথা নহয় সকলোৱে সকলো জানে কিন্তু বৰমূৰীয়া ৰোষত পৰাৰ ভয়ত প্ৰকাশ নকৰে এনেবোৰ কথা কেমেৰাপাৰ্চন নিতুল কৃষ্ণৰ সহযোগত বিষ্ণু শইকীয়া আৰু বীৰেন চিৰেকা নিউজ 18 অসম নৰ্থ ইষ্ট